Hello and welcome to the official YouTube channel of Moja Class. আমি পঢ়ি আছিলোঁ class 8 crop production and management. এটো আছিল আমাৰ first chapter. আমি already ইয়াৰ দুটা lecture আমি complete কৰিলোঁ. আজি এটো হ'ব আমাৰ third lecture. আমি preparation of soil last classত পঢ়িছিলোঁ আৰু আজি আমি পঢ়িম sowing of seeds. ঠিক আছে? So let's start. এটা চোৱা sowing of seeds কি হয়? গুটি দিয়াটোকে sowing of seeds বুলি ক'ব. Simple. So it is the process of putting seeds in the soil. ঠিক আছে? তো putting seeds in the soil. So it is the process of putting seeds in the soil. এটোকে কয় কি sowing. ঠিক আছে? কিন্তু গুটি দিয়াৰ আগতে বা sow কৰাৰ আগতে আমি এটা কথা মনত ৰাখিব লাগিব। কি কথা? যে seeds যিবোৰ আমি দিম হেবোৰ good quality হয়, clean হয় and healthy seeds of a good variety. গম পালানে? তো যিবোৰ seeds দিম হেবোৰ good quality হ'ব লাগিব, clean হ'ব লাগিব, healthy seeds. কেলেনো হ'ব লাগিব? চোৱা আজি তুমি ফাৰ্মিং কৰিছা হয় না আজি তুমি গুটি দিছা এনেকুৱা তোমাৰ ল্যান্ড এটুকুৰা আছে তাত তুমি গুটি দিছা কেলে দিছা গুটি যাতে ক্ৰপছ হয় তুমি খাব পাৰা হয় না বা বেলেগে খাব পাৰে হয় না তুমি বিকিব পাৰা সো ইমান কষ্ট কৰিবা তুমি হয় না এটা কাম কৰিবলৈ আজিতে আমি সেকেন্ড স্টেপ পাইছোহি আৰু ঢেৰ আছে হয় না তো ইমানখিনি কৰা পাছতো যদি তোমাৰ ক্ৰপছটো ভাল নহয় হাই ইল্ড নিদিয়ে ইল্ডিং যদি ভাল নহয় তে তোমাৰ গুটে টাইম গ'ল হয় না লেবাৰ গ'ল সব গ'ল নে হয় না কিমান কষ্ট কৰিলা তুমি একো নহল সো হেতু যাতে নহয় তো তোমাৰ ভাল ক্ৰপছ উলাই তো কি কৰিব লাগিব তুমি গুড কোৱালিটি ক্লিন এন্ড হেলদি সিডস সিলেক্ট কৰিব লাগিব ঠিক আছে তো ফাৰ্মাৰ্স প্ৰিফাৰ টু ইউজ সিডস হুইচ হেভ হাই ইল্ড যাৰ ইল্ডিং তো ভাল হয় যি ভাল ক্ৰপছ হ'বগে ফিউচাৰত গৈ তো হেবোৰ ক্ৰপ সিলেক্ট কৰে ঠিক আছে দেখো এটা তুমি কেনেকৈ গম পাবা যে কোনটো সিড ভাল হয় কোনটো সিড বেয়া হয় ঠিক আছে তো এটো এটা হৰু এটা এক্টিভিটি আছে সো কি কৰিব লাগিব ফাৰ্স্ট তুমি ফাৰ্স্ট কিছুমান তুমি সিডস ললা ঠিক আছে কিছুমান সিডস ললা তুমি এনেকুৱা টাম্বলাৰ এটা লৈলা তাৰ পাছত তুমি দিয়া পাছত কি কৰিলা তাত পানী দি দিলা পানী দি পেলা তুমি all of day rolla after some times you will notice that some seeds rise up and some seeds settle down he seeds bur jibur settle down hoy jay he seeds bur ki hoy tomar they are healthy seeds and the seeds which rise up ঠিক আছে জিবুৰ ওপৰলে উঠি আহে হেবুৰ হৈ যায় কি ড্যামেজড সিডস ঠিক আছে তো ইতিয়া হে ওপৰলেনো কিয় উঠি আহে আমি অবজাৰ্ভ কৰিম যে সব সিডস ফ্লোট and some seeds settle at the bottom ঠিক আছে এটা কনক্লুজন কি হ'ব আমি ইয়াৰ পৰা কি গম পাম যে যিবোৰ ড্যামেজ সিডস আছিল হে সিডস বোৰ হে ওপৰলে উঠি আহে আৰু হেলদি সিডস বোৰ তলত গুচি যায় ড্যামেজ সিডস বোৰ ওপৰলে কেলে গুচি যায় কাৰণ তাত কিছুমান হলো আছে ঠিক আছে বেয়া হয় ন তো ফুটা আছে তো হে ফুটা হলে কি হয় তাতৰ weight টো কমি যায় they becomes light weight and are thus lighter and hence they float in the water হেকাৰণে তাতি পানীটো উপঙি থাকে লাইটাৰ হৈ যায় সো যিবোৰ সেটল সিডস হয় হেবোৰ হেলদি হয় আৰু হেবোৰে আমি সো কৰিব পাৰিম ঠিক আছে হেবোৰে আমি সো কৰিব পাৰিম হেবোৰে আমি গুটি দিব পাৰিম বিকজ দে আৰ হেলদি গম পালা তো এটো এটা জাস্ট এটা হৰো এক্টিভিটি ঠিক আছে এটা সোৱা ইতিয়া আমি টুলস ইউজ কৰিব লাগিব আমি গুটি দিবলৈ কিছুমান কি ইউজ কৰিম টুলস ইউজ কৰিম ঠিক আছে যেনেকৈ আমি প্ৰিপাৰেচন অফ সয়েল যেতিয়া পঢ়িছিলোঁ তো তেতিয়া আমি টুলস ইউজ কৰা নাছিলোঁ জানো তো ইন দ্য সেম ওয়ে উইল হ্যাভ টু ইউজ টুলস ঠিক আছে তো ট্ৰেডিশনাল টুল এটা ট্ৰেডিশনাল টুল আমি ইউজ কৰিম ঠিক আছে তো ট্ৰেডিশনাল টুল যেটা ইউজ কৰিম যিটো ট্ৰেডিশনাল টুল আছে সেই টুলটো কোনটো ফাৰ্স্ট পিকচাৰখনত দেখাই থোৱা আছে আৰু এইফালে তোমাৰ এটো তোমাৰ কেনেকৈ ইউজ কৰে হেতু দি থোৱা আছে সেকেন্ড পিকচাৰত ঠিক আছে তো ইট ইজ শেপ লাইক এ ফানেল দেখিছানে ফানেল এটা ফানেল কোনটো চোৱা এইটো চোৱা এইফালে ফাৰ্স্ট পিকচাৰখনত এটা ফানেল দেখিছা এটো ফানেল আৰু সেকেন্ড পিকচাৰখনত চোৱা ফানেল দেখিছা এটো ফানেল কেনেকুৱা ফানেল টাইপ হৈছে এনেকুৱা ফানেল সো এটো সেকেন্ড পিকচাৰখনত এটা ফানেল ঠিক আছে তো এটা ফানেল যেটো আছে তাত কি কৰা হ'ব তাত তোমাৰ সিডস বোৰ দি দিয়া হ'ব সিডস বোৰ এই ডাইৰেকশনত তুমি ফানেলত দি দিলা দেখিছানে এই গ্ৰীন কালাৰ পিনা টি-শাৰ্ট পিনা মানটো কেনেকৈ সিডস দি দিছে ফানেলটোত তো ফানেলত তুমি সিডস দি দিলা তো সিডস দি দিয়াৰ পিছত কি হ'ব হে ফানেলটোৰ পৰা সিডস বোৰ তললে গুচি যাব আৰু এবোৰ সৰু সৰু পাইপছ আছে দেখিছানে 1 2 3 4 5 তো পাইপছে এইটো ডাইৰেকশনত পাইপছৰ পাইপ গিডাল জিগিডাল আছে তো পাইপৰ ভিতৰেদি সিডস বোৰ সোমাই আহিব আৰু এই ফালেদি সিডস বোৰ ওলাই যাব ঠিক আছে so the seeds are filled into the funnel second point of ditho ase or the seeds pass down through 2 or 3 pipes having sharp ends the sharp ends kele ase জিবুৰ sharp ends থাকাৰ কথা আছে যদি sharp ends থাকে কি হ'ব জিবুৰ তোমাৰ সয়েল আছে যত গুটিবোৰ হুমাব তো হেবোৰ উঘালি হলে ওপৰলে উঠি আহিব হয় না আৰু সিডবোৰ তলত হুমাই যাব তুমি নিজে কনসিডাৰ কৰা তুমি যদি এনেকে যদি তোমাৰ সুকা থাকে হা এইগিটা সুকা তোমাৰ থাকে আৰু তুমি যদি এনেকে যদি মাটিত লৈ যোৱা তো খানি যাব নে খানি যাব আৰু তোমাৰ এফালদি তুমি ভাবি লোৱা আঙুলিগিটা তুমি ভাবি লচোন আঙুলিগিটা তুমি sharp ends বুলি ভাবি লোৱা তো আঙুলিগিটা দি তোমাৰ এনেকে সোৱা আঙুলিগিটা দি তোমাৰ কেনেকৈ আহিলে এবোৰ গুটিবোৰ উলালে আৰু তাৰপিছত তুমি যদি এনেকৈ খানি গৈ থাকা আৰু এফালে যদি তোমাৰ সিডসবোৰ ওলাই যায় তো তলত সোমাই যাব নে সিডসবোৰ তোমাৰ এনেকৈ তলত সোমাই যাব হয় না নহয় খান্দিও যাব আৰু এটা পাৰ্টিকুলাৰ ডেপথত সোমাই যাব সো এটো দুটা কাম আহিলে হয় না সো দিস এন্ডস পিয়াৰ্স ইনটু দা সয়েল এন্ড প্লেস দা সিডস আৰু সিডসবোৰ তাত গৈ প্লাই সোমাই যায়গে
হয় নে তো এইটো এটা ট্ৰেডিশনেল টুল হয় এই সেকেন্ড পিকচাৰত চোৱা কেনেকে বুলে টানি টানি লৈ গৈ আছে হয় নে আৰু তাত কেনেকে সিডছবোৰ হুমাই গৈ আছে তো এইটো এটা ট্ৰেডিশনেল টুল হয় ইয়াৰ পিছতো আমাৰ কিছুমান আছে যে সিড ড্ৰিল হেতু আজিকালি এডভান্স হৈ গল মানে আজিকালি সিড ড্ৰিল ইউজ কৰে আৰু সিড ড্ৰিলটো একে টেকনলজি মানে আগতে যেটো ইউজ কৰিছিল হেতুৱে হয় কিন্তু ইয়াতে কি হয় অকমান মানে আমি কি কৰো আমাৰ যেটা টাইম এন্ড লেবাৰ সেভ হয় আমি তাত ইউজ কৰো ট্ৰেক্টৰ ঠিক আছে এটা চোৱা কেনেকে কি কৰা হয় এই পিকচাৰখন চোৱা তো ইয়াত যে এইটো দেখিছানে ইয়াত এইটো এনেকা আছে যে তো ইয়াতে কি হয় এইটো এনেকুৱাটাই হ'ব মানে চাবা হা তো ইয়াতে আমি কি কৰো সিডছবোৰ দি দিও ঠিক আছে সিডছবোৰ এনেকে ইয়াতে দি দিও ঠিক আছে তাছত এই হোয়াইট কালাৰ এইবোৰ পাইপছবোৰ দেখিছা এই হোয়াইট কালাৰ পাইপছ এদি কি হ'ব এই সিডবোৰ ওলাই যাব একে আগৰ নিচিনাই হয় কিন্তু ইয়াত অলপ টেকনলজিটো বেলেগ আৰু ঠিক আছে তাছত এই পাইপ দি ওলাব আৰু তাছত এনেকে ওলাই যাব পাইপছবোৰ আৰু প্লাস কি হ'ব ইয়াত এটা প্লাস পইণ্ট আছে আগতেটো আছিল কিন্তু ইয়াত তোমাৰ তাতকেও ভাল হ'ব মানে একুৰেট হ'ব যে সিডছ যিবোৰ আছে সিডছবোৰ ইউনিফৰ্মলি প্লেস হ'ব গম পালানে কাৰণ ট্ৰেক্টৰখনটো চলি গৈ থাকিব আৰু সিডছবোৰ এনেকে ওলাই গৈ থাকিব হয় না তো সিডছবোৰ এনেকে ওলাই গৈ থাকিব ট্ৰেক্টৰখন চলি গৈছে সিডছবোৰ পৰি গৈ থাকিব ঠিক আছে আগলে গৈ আছে ট্ৰেক্টৰখন সিডছবোৰ পৰি গৈ থাকিব লগতে খান্দিও গৈ থাকিব খান্দিব সিডবোৰ পৰিব আৰু তাৰ পিছত প্লাস পইণ্ট কি আছে হেজ যিবোৰ সিডছবোৰ হুমাই গল নে আকৌ মাটিটো ঢাকিও দিব মানে গম পালানে মাটিটো আকৌ ঢাকি দিব মানে সো এটো মানে একদম পাৰ্টিকুলাৰ ডেপথত হুমাই যাব ইকুৱেল ডিসটেন্সটো প্লেস হ'ব ইউনিফৰ্মলি এট ইকুৱেল ডিসটেন্স এণ্ড এ পাৰ্টিকুলাৰ ডেপথ ঠিক আছে সো ইয়াত মই কি লিখিছো this shows the seed uniformly at equal distance and depth at a particular depth equal distance shot place কৰা হ'ব the seeds get covered by soil তো show কৰা পিছত গুটি দিয়া পিছত আকৌ soilও কভাৰ হৈ যায় এটা তো আমাৰ লাভ কি হ'ব যদি soilটো কভাৰ হৈ যায় তো কিছুমান যিবোৰ seedsবোৰ যে খাই দিয়ে birds যে খাই দিয়ে চৰাই খাই দিয়ে ন তো খাব নোৱাৰিব যদি আমি জাস্ট এনেকে মাটিতে এৰি দিও গুটি হ'বলে তেনেকৈ দিব পাৰা কিন্তু কি হ'ব seedsবোৰ খাই পেলাব চৰাই কিন্তু যদি তোমাক তেনেকে মাটি ভিতৰত হুমাই গুছি যায়গে তো তেতিয়া তোমাৰ কি হ'ব seedsবোৰ ওয়েষ্ট নহয় কাৰণ চৰাই খাব নোৱাৰিব ঠিক আছে প্লাস সবতছে ইম্পৰ্টেন্ট ইট সেভস টাইম এন্ড লেবাৰ তো এটো আছিল আমাৰ সিড ড্ৰিল ফাইন এটা চোৱা এটা কোৱেশ্চন এটা হয় না আমি যে ইউনিফৰ্মলি প্লেস কৰিব লাগিব কেলে ইউনিফৰ্মলি প্লেস কৰিব লাগিব চোৱাচোন তুমি নিজকে কনসিডাৰ কৰি লোৱা এটা ৰুমত যিটো ৰুমত 5টা মানুহ ভালকে থাকিব পাৰে তুমি তাত ঠেলি হেসি 20টা মানুহ ভৰাই দিলা কি হৈ যাব ওভাৰক্ৰাউডিং হ'ব অক্সিজেন নাপাব হয় না নহয় অক্সিজেন নাপাব উখা লবলৈ কষ্ট হ'ব ইন দা সেম ওয়ে তুমি যদি এপ্ৰোপ্ৰিয়েট ডিসটেন্সত সিডছবোৰ যদি তুমি প্লেস নকৰা তাহাঁতৰ কি হ'ব ওভাৰক্ৰাউডিং হৈ যাব তাৰপিছত তাহাঁতি কি নাপাব they will not get sufficient sunlight they will not get sufficient nutrition and also water from the soilৰ পৰা sufficient sunlight নাপাব nutrition নাপাব water নাপাব গম পাইছা নে হেবোৰ নাপাব soilৰ পৰা কাৰণ ওপৰৰ পৰা লাগিব ন তাক কি কব মুক দে ইটো কব মুক দে তো তেনেকে তাহাঁতৰ ভাল yieldingটো নহব মানে তো appropriate depth এটা পাৰ্টিকুলাৰ ডিসটেন্সত আমি প্লেস কৰিব লাগিব তো এটা ইম্পৰ্টেন্ট কথা মন ৰাখিব লাগিব ঠিক আছে তাৰ পিছত কিছুমান আৰু কথা আছে যেনেকে তোমাৰ হৈ গল ৰাইস হা কিছুমান মানে ৰাইস আৰু কিছুমান ভেজিটেবল কি হয় তাহাতক ডাইৰেক্টলি শো কৰি দিয়া নহয় সাপোজ তুমি এটুকুৰা তোমাৰ ল্যান্ড আছে তুমি তাত ডাইৰেক্টলি শো কৰিলে এৰি দিলা তেনেকুৱা নহয় মানে কি কৰা হয় ইয়াত ফাৰ্স্ট এহতক তোমাৰ গ্ৰো কৰিবলৈ দিয়ে সৰু জেগাত হেবোৰক আমি কওঁ নাৰ্সাৰী ঠিক আছে ফাৰ্স্ট মানে গুটিটো তাত দিয়া হয় তাৰছত হি এটা যেটা পাৰ্টিকুলাৰ ডেপথ হৈ যাব সৰু পুলি হৈ যাব স্যাপলিংস হৈ যাব হেই স্যাপলিংস হৈ যাব নাৰ্সাৰীত মানে তাৰপিছত তাৰ পৰা ভাল কোৱালিটি যিবোৰ স্যাপলিংস আছে হেবোৰ লৈ যোৱা হ'ব ইয়াত ফাৰ্স্ট পিকচাৰখন দেখিছানে যে মানুহজনে কি কৰিছে ফাৰ্স্ট যিবোৰ পুলি দিলে নাৰ্সাৰী তাৰছত এটা একলক কৰিছে মানে যিবোৰ ভাল কোৱালিটি আছে হেবোৰ লৈছে লৈ পেলাই হি কি কৰিব ট্ৰান্সপ্লান্ট কৰিব বেলেগ এটা জাগালে আকৌ লৈ যাব ডাঙৰ জাগাটোলে যত মানে হে ক্ৰপছ খিনি মানে যত চাউল খিনি হ'বগে মানে যত মানে ক্ৰপছ হ'ব মানে ৰাইসৰ ক্ৰপ হ'ব হেতু বেলেগ এটা জাগালে ট্ৰান্সপ্লান্ট কৰি দিব আৰু তাত গৈ পেলাই সেকেন্ড পিকচাৰখনত যেনেকে দিছে দেখিছানে তাতে আকৌ তাত গৈ পেলাই ৰুইছেগে যিবোৰ ভাল কোৱালিটি হয় সো এইটো হয় ট্ৰান্সপ্লান্টিং ইয়াৰ পৰা কি লাভ হ'ল আমাৰ যে ভাল কোৱালিটি আমাৰ ভাল কোৱালিটিৰ আমি crops bur select koi lolu aru bhal quality ami jate rice pam ঠিক আছে রাইস বুক কারণ এটো রাইস ইজ ভেরি ইম্পর্টেন্ট হয় না তো আমি এনেকে ওয়েস্ট কৰিব নোৱাৰো মানে সো এটো ভাল কোৱালিটি ৰাইস আমি তাতে প্ৰডিউস কৰিব পাৰো সো ইয়াত কি কৰা হৈছে seeds of rice and many vegetables are not sown directly in the soil instead they are sown in small plot তো ফার্স্ট তাহাতক স্মল প্লট বা নার্সারি বুলি কোৱা হয় তাত তাহাতক শো কৰা হয় তাৰ পিছত কি হয় allow to grow into smaller plants called seedlings হেবোৰ আমি সৰু plants বোৰ আমি seedlings বুলি কওঁ তাৰপিছত healthy seedlings বোৰ কি কৰা হয় are then picked out তাহাতক লোৱা হয় আৰু তাহাতক ট্ৰান্সফাৰ কৰা হয় কোলে ফিল্ডলে যত আমি আলটিমেটলি গ্ৰো কৰিম আৰু এই প্ৰসেসটো কয় ট্ৰান্সপ্লান্টিং এই প্ৰসেসটোক আমি কি কওঁ ট্ৰান্সপ্লান্টিং বুলি কওঁ এটা মন ৰাখিবা ঠিক আছে ওকে
এতিয়া আমাৰ হেতু হৈ গ'ল আমাৰ গুটি দিয়া কাম খতম এতিয়া আমাৰ থাৰ্ড টুলে আহিছো যে আমি এডিং মেনিউৰ এণ্ড ফাৰ্টিলাইজাৰ্স এটা আমি মেনিউৰ দিব লাগিব ফাৰ্টিলাইজাৰ্স দিব লাগিব কেলেনো মেনিউৰ ফাৰ্টিলাইজাৰ্স দিব লাগিব আমি নিদিলে নহব নেকি হ'ব বাট কি হ'ব ইল্ডিংটো ভাল নহব তাহাতৰ কাৰণ কেলে হয় চোৱা আজি আমি এজেগা তোমাৰ প্লান্ট দিলো হয় না তো প্লান্টবোৰে তুমি দিয়া পিছত কি হ'ব তাহাঁতি নিউট্ৰিশন ওয়াটাৰ লৈ ললে নেক্সট আকৌ আমি তাত ৰুলো আকৌ নিউট্ৰিশন ললে তো এনেকৈ কৈ থাকিলে কি হয় সয়লৰ যেটো নিউট্ৰিশন ভ্যালু থাকে সেইটো কমি কমি গৈ থাকে সো আমি তাত কি দিব লাগিব মেনিউৰ বা ফাৰ্টিলাইজাৰ্স দিব লাগিব এটা মেনিউৰ এণ্ড ফাৰ্টিলাইজাৰ্স আৰ টু ডিফাৰেন্ট থিংস কিপ ইন মাইন্ড ঠিক আছে মেনিউৰ এণ্ড ফাৰ্টিলাইজাৰ্স আৰ টু ডিফাৰেন্ট থিংস সো চোৱা তো ইয়াত কি লিখা আছে definition to the substances which are added to the soil in the form of nutrients for the healthy growth of plants are called manure and fertilizers ঠিক আছে so for healthy growth of the plants they are known as manures and fertilizers why we should add manure and fertilizers most important মই এটুকে কৈছো যে কিয় এড কৰিব লাগিব সোৱা এটা অলৰেডি মই কলো যে continuous cultivation of crops makes the soil poor in nutrients so আমি যদি continuously cultivate কৰি থাকো এটাৰ পিছত এটা তো soil কি হ'ব soilৰ যিটো নিউট্ৰিয়েন্টস থাকে এবোৰ হেক হৈ যাব ঠিক আছে তো পুअर কোৱালিটি হৈ যাব তো হেকানে কি কৰে ফাৰ্মাৰসে এড মেনিউৰস টু দা ফিল্ড টু ৰিপ্লেনিশ দা সয়েল উইথ নিউট্ৰিয়েন্টস ঠিক আছে তো ফাৰ্মাৰসে কি কৰে তাত কি দিয়ে মেনিউৰস দিয়ে মেনিউৰ দিয়ে যাতে সয়েলটো আকৌ ৰিপ্লেনিশ হৈ যায় সয়েলটোত আকৌ নিউট্ৰিশন ঘূৰি আহে গম পালা নে সয়েলটোত আকৌ যাতে নিউট্ৰিশন ঘূৰি আহে তো হেতু কাৰণে কি দিয়া হয় এনেকুৱা আমি তাত মেনিউৰ দিও ঠিক আছে আৰু দিস প্ৰসেস এই প্ৰসেসটোকে আমি কি বুলি কওঁ মেনিউৰিং বুলি কওঁ মেনিউৰিং so the manuring মানে কাক কম আমি তেতিয়ালে যে the process of adding manure to the soil to replenish the soil with nutrients is called manuring ঠিক আছে the insufficient or improper manuring results in weak plants হেতু মন ৰাখিব লাগিব যদি আমি insufficient দিও বা বেছিকে নিদু বা আমি যদি উল্টা পুল্টাকে বেছিকেও দিও তেতিয়াও তোমাৰ বা improper manuring যদি দিও তেতিয়াও মানে plants বোৰ weak হৈ যাব ঠিক আছে এটো কেলে হয় আমি পঢ়িম মানে এতিয়া ঠিক আছে তো add manure কেলে কৰিব আমি বুজি পালো হয় না দেখোৱা ইতে আমি ভালকে পঢ়িম মেনিউৰ কি হয় মেনিউৰ এণ্ড ফাৰ্টিলাইজাৰ্স আৰ টু ডিফাৰেন্ট থিংস মই কৈছো কিন্তু মেনিউৰ কি হয় ফাৰ্টিলাইজাৰ্স কি হয় হেতু ভালকে পঢ়ো বলা তো সো মেনিউৰ কি হয় মেনিউৰটো হৈছে অৰ্গেনিক সাবস্টেন্স মেনিউৰটো অৰ্গেনিক সাবস্টেন্স আৰু এই সাবস্টেন্সবোৰ কেনেকে পোৱা হয় ডিকম্পোজিশন অফ প্লান্টস অৰ এনিমেল ওয়েষ্ট ঠিক আছে তো আমি পঢ়িছিলো নহয় আগতে হেত ক্লাস আমি মেবি সেকেন্ড ক্লাছত পঢ়িছিলো নেকি যে আমি অৰ্গেনিক সাবস্টেন্স যিবোৰ আছে মানে ডেড প্লান্টস এণ্ড এনিমেলস হয়নে হেবোৰ যদি আমি থৈ দিও আমাৰ ডেড প্লান্টস এণ্ড এনিমেলছত কি হ'ব এবোৰত পুক যিবোৰ ফাৰ্মাৰ্ছৰ ফ্ৰেন্ডছ বুলি হয় আৰ্থৱৰ্মছ হয়নে মাইক্ৰোবছ হেবোৰে তাহাতক কি কৰিব খাব আৰু সৰু সৰু টুকুৰালে কনভাৰ্ট কৰি দিব হয়নে তো হেতুৱে ডিকম্পোজিশন হয় তো ডিকম্পোজিশনবোৰ যিবোৰ ডিকম্পোজিশন কৰি পেলাই যিবোৰ উলাই ওয়েষ্টবোৰ হেবোৰ কি হয় এক্স এজ এ মেনিউৰ হেবোৰ আমি মেনিউৰ হিচাপে কাম কৰিব হাড় বুলি যেটো কয় তো হাড় হিচাপে কাম কৰিব হেবোৰ অৰ্গেনিক হয় ঠিক আছে অৰ্গেনিক মানে কেমিক্যাল এড কৰা নাই নিজে নিজে হৈছে মানে যেটো অৰ্গেনিক ওয়েষ্টৰ পৰা হৈছে তো ফাৰ্মাৰ্ছ ডাম্প প্লান্টস দেখছ না কি কৰে ফাৰ্মাৰে ডাম্প কৰে প্লান্ট আৰু এনিমেল ওয়েষ্ট ডাম্প কৰে ইন ওপেন and allow to it to decompose দেখছনে পিকচাৰ বোৰ্ড কেনেকে ফাৰ্মাৰ্ছ বোৰে এনেকে প্লান্ট আৰু এনিমেল ওয়েষ্ট এনেকে থৈ দিছে তো ডিকম্পোজ হ'ব দিছে মানে ঠিক আছে the decomposition is caused by some microorganisms আৰু এইবোৰ ডিকম্পোজিশন হয় কিছুমান মাইক্ৰোঅৰ্গানিজম সৰু অৰ্গানিজমছ হ'ব মাইক্ৰোঅৰ্গানিজমছ বুলি কয় তো হে অৰ্গানিজমছ বোৰে তাহাতক কি কৰিব সৰু মানে পাৰ্টিকলছলে ব্ৰেক কৰিব মানে গম পালা সৰু পাৰ্টিকলছলে ব্ৰেক কৰিব তো হেবোৰ তোমাৰ ইউজ হয় নিউট্ৰিয়েন্টস হিচাপে কাম কৰে প্লান্টছৰ গ্ৰোথৰ কাৰণে ঠিক আছে the decomposition matter is uses organic matter হে যেটো decomposition matter হয় উলাব হেতু আমাৰ কিবা organic matter ইয়াত দেখিছানে কেনেকে তোমাৰ হেবোৰ আমি আৰ্থৱৰ্মছ বোৰ কেনেকে তাহাতি আছে দেখছানে আমি পঢ়িছিলো লাষ্ট ক্লাছত যে কেনেকে কি হয় তো এটো হগল মেনিউৰ এটা মেনিউৰটো আমি বুজি পাইছো হয় না যে মেনিউৰটো মন ৰাখিবা যে তাহাতে অৰ্গেনিক হয় তাহাতি মানে নেচাৰেল হয় মানে ঠিক আছে কিন্তু ফাৰ্টিলাইজাৰ্স অন দা আদাৰ হ্যান্ড কি হয় ফাৰ্টিলাইজাৰ্স বোৰ অৰ্গেনিক নহয় তাহাতি অৰ্গেনিক নহয় তাহাতি কি হয় তাহাতি কেমিক্যালছ হয় তাহাতক তোমাৰ ফ্যাক্টৰীছত বনোৱা হয় ফ্যাক্টৰীবোৰত তাহাতক বনোৱা হয় ঠিক আছে তো ফ্যাক্টৰীজ ওকে সৰি কি ফাৰ্টিলাইজাৰ্স আৰ কেমিক্যালছ which are rich in particular nutrient তাহাতি এটা পাৰ্টিকুলাৰ নিউট্ৰিয়েন্টতহে ৰিচ হ'ব মানে গম পাইছা এটা পাৰ্টিকুলাৰ নিউট্ৰিয়েন্টতহে তাহাতি ৰিচ হ'ব পাৰ্টিকুলাৰ নিউট্ৰিয়েন্ট মানে ধৰা এটা এক্সাম্পল আছে ইউৰিয়া পটাছ সুপাৰ ফসফেট এইবোৰ লাগে মানে এইবোৰ প্লান্টক লাগে ফৰ ইটস গ্ৰোথ ফৰ देयर গ্ৰোথ সো পাৰ্টিকুলাৰ তো ইউৰিয়া তুমি বজাৰত গৈ ইউৰিয়া কিনিব লাগিব তো ইউৰিয়াটো এটা পাৰ্টিকুলাৰ নিউট্ৰিয়েন্ট হয় যেটো লাগে প্লান্টক সো হেতু কেমিক্যালছবোৰ তোমাৰ পোৱা হয় বজাৰত ঠিক আছে আৰু এইবোৰ ফ্যাক্টৰীছত প্ৰডিউস কৰা হয় তো ইট হ্যাজ হেল্প দা ফাৰ্মাৰ্ছ টু গেট বেটাৰ ইল্ড তো এটো আকৌ তোমাৰ বেটাৰ ইল্ড কৰে আকৌ মানে বেছি ভাল হয় কাৰণ এইবোৰ কেমিক্যালি প্ৰডিউস হয় তো ভাল হ'ব আৰু ফাৰ্মাৰ্ছ বোৰ প্লাস লাভো হয় কষ্টটো কমি যায় ন তুমি এতিয়া ডাইৰেক্ট এটো ছটিয়াই দিলে হৈ যাব নহলে তুমি আকৌ
যদি অৰ্গেনিক হয় তুমি আকৌ ৰ'দত দিব লাগিব এটা লং প্ৰসেস হয় ডিকম্পোজিশন হ'ব আকৌ তাছত তুমি দিবাগে গৈ পেলাই লং প্ৰসেস সো ইমান টাইম হোৱাই টু ওয়েষ্ট সো মাচ টাইম সো লেট আস ইউজ ফাৰ্টিলাইজাৰ্স আমি দোকানৰ পৰা কিনি আনিলো আৰু ছটিয়াই দিলো হৈ গ'ল কাম খতম হয় না কিন্তু নহয় এটা প্ৰবলেম আছে excessive use of fertilizers make the soil less fertile যদি আমি বেছি কেমিক্যালস দি দু যিকোনো বস্তুটো তো বেয়া হৈ যাব ন সো এক্সেসিভ যদি আমি ফাৰ্টিলাইজাৰ্স এটা লিমিট লাগে ঠিক আছে বাট এক্সেসিভ যদি আমি ফাৰ্টিলাইজাৰ্স ইউজ কৰো সয়েলটো কি হৈ যায় লেস ফাৰ্টাইল হৈ যায় it is also a source of water pollution plus water pollution এটো সোর্স হয় সো এটো ইমানো ভাল নহয় যদি বেসিকে আমি দিও ঠিক আছে মন ৰাখিবা তো সলিউশন তো কিনো তো সলিউশন তো কিনো আমি তো ফাৰ্টিলাইজাৰ্স ইউজ কৰিব লাগিব তো সলিউশন টা দিয়া ন তুমি যে কলা বেয়া হয় ওয়াটাৰ পলিউশন হয় বা সয়েলটো লেস ফাৰ্টাইল কৰি দি এক্সেসিভ ইউজ তো আমি কৰিম কি তেতিয়া হলে তো কৰিবা এটো যে আমি ফাৰ্স্ট এটা কৰিব পাৰো যে আমি অৰ্গেনিক বস্তুটো ইউজ কৰিব পাৰো ঠিক আছে উই হ্যাভ টু সাবস্টিটিউট আমি সাবস্টিটিউট কৰিবলৈ হদায় ফাৰ্টিলাইজাৰ্স ইউজ নকৰো আমি কি কৰিম অৰ্গেনিক ম্যাটাৰো ইউজ কৰিম অৰ্গেনিক ম্যাটাৰ অৰ আউটা কাম কৰিব পাৰো আমি ফিল্ডটোক অলপ দিনৰ কাৰণে কাল্টিভেট নকৰাকে এৰি দিব পাৰো যে কাল্টিভেশন কৰি আছে সাপোজ তুমি তো অলপ দিন এৰি দিলা মানে অলপ দিন এৰি দিলে কি হ'ব আকৌ সয়েলটো নিউট্ৰিশনটো ঘূৰি আহিব ঠিক আছে সো হে প্ৰসেসটোক আনকাল্টিভেটেড ল্যান্ডক ফেলো বুলি কয় ঠিক আছে ফেলো তো ইন বিটুইন টু ক্ৰপ সাপোজ তুমি এটা ক্ৰপ ৰুইছা আৰু এটা ক্ৰপ ৰুবাগে তুমি গৈ পেলাই তো তাৰ মাজৰ সময়কণত তুমি ৰখি দিলা যে মই এইটো সময়ত এটা মই ক্ৰপ নৰু কাৰণ সয়েলটো নিউট্ৰিশন হে হৈ গৈছে মোৰ ক্ৰপছৰ ভাল হোৱা নাই ইল্ডিংটো দিব পৰা নাই একাৰণে মই এই বছৰ খেতি নকৰো এটো থাকক আকৌ নিউট্ৰিশনটো ঘূৰি আহক তো হেতু কৰিব পাৰা তুমি গম পাইছা নে সো এটা হেতু তো এক্সাম্পল কিছুমান চাই লোৱা মানে ফাৰ্টিলাইজাৰ যেনে ইউৰিয়া পটাছ সুপাৰ ফসফেট এমোনিয়াম সালফেট আৰু এটা আছে তোমাৰ এনপিকে ভেৰি ইম্পৰ্টেন্ট নাইট্ৰজেন ফসফৰাছ পটাছিয়াম একেলগে পাই যাবা এটা বেগত এনপিকে বুলি কয় নাইট্ৰজেন ফসফৰাছ আৰু পটাছিয়াম ঠিক আছে নাইট্ৰজেন ইজ ভেৰি ইম্পৰ্টেন্ট আকৌ প্লান্টছৰ কাৰণে মন ৰাখিবা নাইট্ৰজেন ভেৰি ইম্পৰ্টেন্ট তো কেলে এটা পঢ়িম নেক্সট নাইট্ৰজেনটো কি বস্তু হা সোৱা ইটা নহলে আমি আৰুটা কৰিব পাৰো সয়েলটো ৰিপ্লেনিশ কৰিবলে সয়েলটো যদি আমি আকৌ নিউট্ৰিশন ঘূৰি আহিবলে আমি কি কৰিব পাৰো আমি এটা মেথড আছে ক্ৰপ ৰোটেশন বুলি কয় পাইছা চাগে তোমালকে সো ক্ৰপ ৰোটেশনটো কৰিব পাৰো ক্ৰপ ৰোটেশন মানে কি হয় এটা সোৱা এটা ভালকে শুনিবা দেই যে আমাৰ কিছুমান প্লান্টস আছে হেবোৰক আমি কওঁ লেগুমিনাস প্লান্টস যেনেকে পি তো এটা লেগুমিনাস প্লান্ট কেলে কি হয় তুমি পঢ়িম মানে বা তুমি এটা ধৰিলা লেগুমিনাস প্লান্ট তো হে প্লান্টবোৰে কি কৰে হে প্লান্টবোৰে আমি যদি ৰুই দিও সাপোজ তুমি আজি হুইট ৰুলা হয় না আজি তুমি হুইট বা ৰাইস ৰুইছা সো নেক্সট সিজনত মই কি কৰিম নেক্সট সিজনত মই আকৌ ৰাইস নিদু মানে নেক্সট সিজনত মই ৰুই দিম মই মানে মটৰ খেতি কৰিম তেতিয়া কি হ'ব হেতু কৰি দিলে কি হ'ব সয়েলটোৱে নাইট্ৰজেন পাই যায় মানে কেলে কেনেকে পাই যায় পঢ়িম বাট সয়েলটোৱে নাইট্ৰজেন পাই যায় মানে নেক্সট ইতে কি হ'ব সয়েলটো ৰিচ ইন নাইট্ৰজেন হৈ গ'ল হয় না তো নেক্সট আকৌ মই বেলেগ খেতি কৰিব পাৰিম মানে সো এবাৰ মই খেতি কৰিলো যেটো ধৰ নন লিগুমিনাস যেটো প্লান্ট হয় হেতু খেতি কৰিলো নেক্সট এটা লিগুমিনাস প্লান্টৰ খেতি কৰিলো আকৌ নন লিগুমিনাস প্লান্টৰ খেতি কৰিলো আকৌ লিগুমিনাস সো হেতু কৰিলে আমাৰ ভাল হয় সো এটো কি লিখা আছে সো এটো তুমি সোৱা যে ইট ইজ a method of replenishing the soil with nutrients গম পালো this can be done by growing different crops alternately গম পালো farmers practice this by growing leguminous plants দেখছ না like pea in one season এটা সিজনত leguminous plant grow কৰিলে followed by wheat in the next আকৌ wheat grow কৰিলে সো হেতু কাৰণে কি হ'ল হে সয়েলটো ৰিপ্লেনিশ হৈ গল নাইট্ৰজেন এটা সোৱা এটা ভালকে মন ৰাখিবা নাইট্ৰজেন যে কৈছো ৰিপ্লেনিশ হ'ল কেনেকে হ'ল leguminous plant বোৰ নাইট্ৰজেন কেনেকে সয়েলত দিয়ে সোৱা ইতিয়া তুমি এটা কথা মন ৰাখিবা যিবোৰ প্লান্টস আছে প্লান্টস বুৰৰ মানে leguminous plants like pea বুলি ধৰিলা তুমি এই পিকচাৰখন সোৱা leguminous plants like pea তো তাহাতৰ কি হয় মানে এতিয়া আমাৰটো নাইট্ৰজেনটো ঢেৰ আছে ন 78% আমাৰ এটমস্ফিয়াৰত নাইট্ৰজেন আছে বাট কি হয় প্লান্টসে হে নাইট্ৰজেন প্লান্টসটো নাইট্ৰজেন লাগে কিন্তু প্লান্টসক হে যেটো এটমস্ফিয়াৰিক নাইট্ৰজেন আছে হে নাইট্ৰজেনটো এটমস্ফিয়াৰিক নাইট্ৰজেনটো ল'ব নোৱাৰে গম পালানে এই যিবোৰ লেগুমিনাস প্লান্ট আছে হেবোৰ তাহাঁতি ল'ব নোৱাৰে তো কি কৰিব লাগিব যদি ল'ব নোৱাৰে তাহাঁতি কি কৰে মানে তো তাহাঁতি একো নকৰে তাহাঁতি ফ্ৰেণ্ডশিপ কৰে ব্যাক্টেৰিয়াটাৰ লগত হে ব্যাক্টেৰিয়াটোৰ নাম হৈছে ৰাইজোবিয়াম ব্যাক্টেৰিয়া ঠিক আছে সোৱা তাহাঁতি ৰাইজোবিয়াম ব্যাক্টেৰিয়াবোৰ কি হয় জানানে ৰাইজোবিয়াম ব্যাক্টেৰিয়াবোৰে কোট থাকে তাহাঁতি যিবোৰ যেটো পি আছে যে পিৰ মানে ৰুটছত ৰাইজোবিয়াম ব্যাক্টেৰিয়া থাকে ইতিয়া মানে তাহাঁতৰ মাজত এটা ফ্ৰেণ্ডশিপ হয় এটা ডিল হয় মানে ঠিক আছে তে ৰাইজোবিয়াম ব্যাক্টেৰিয়া থাকিবলৈ জায়গা অলপ লাগে আৰু খাবলৈ বস্তু লাগে আৰু পিক লাগে তোমাৰ নাইট্ৰজেন হা মটৰক কি লাগে নাইট্ৰজেন তাহাঁতি এটমস্ফিয়াৰিক নাইট্ৰজেনটো ল'ব নোৱাৰে মানে গম পাইছা না তো কিন্তু তাহাঁতৰ নাইট্ৰজেনটো লাগিব তে কি কৰিব কিন্তু ৰাইজোবিয়ামে তাক কৈ পেলাই ক'লেগে যে হুন
তোক মই নাইট্ৰজেন দিব পাৰিম তোক যেটো দৰকাৰ হৈছে বস্তু হেতু মই তো কনভাৰ্ট কৰি দিব পাৰিম তো এটা গেছিয়াছ নাইট্ৰ তো এটমস্ফেৰিক নাইট্ৰজেন হে ল'ব নোৱাৰ কিন্তু তো বেলেগকেটো ল'ব পাৰিবি বেলেগ কম্পাউণ্ড অফ নাইট্ৰজেন ল'ব পাৰিবি তই এটা হেই বস্তুটো মোৰ ওচৰতহে আছে কিন্তু মই হে তোক দিব পাৰিম গম পাইছ নে তো হি কয় যে ঠিক আছে তোক দিম কিন্তু তই মোক উল্টা এটা বস্তু দিব লাগিব মই তোক নাইট্ৰজেন দিম কিন্তু তই মোক থাকিবলৈ জেগা অলপ দিব লাগিব খাবলৈ বস্তু দিব লাগিব তেতিয়াহে মই তোৰ ইয়াত তেতিয়াহে মই তোক নাইট্ৰজেন দিম তা পিয়ে ক'লে ওকে ঠিক আছে তই মোক থাকি লবি কিন্তু ক'ত থাকিবি কৈছে মই তোৰ ৰুটছত থাকিম গৈ পেলাই তো তেতিয়া তাহাঁতৰ তেনেকৈ কি হ'ল তাহাঁতে কি কৰিলে ওকে ফাইন তাহাঁতৰ মাজত ফ্ৰেণ্ডশ্বিপ হৈ গ'ল আৰু কি কৰে যিবোৰ লেগুমিনাছ প্লেণ্ট আছে যিবোৰ পি আছে তাহাঁতৰ ৰুটছত ৰাইজোবিয়াম নামৰ বেক্টেৰিয়া এটা থাকে ঠিক আছে এইবোৰ দেখিছানে চোৱা এইবোৰ কি বুলি কয় ৰুট নডিউলছ দেখিছানে এইবোৰ ৰুট নডিউলছ এই ৰুট নডিউলছবোৰত থাকে তোমাৰ এনেকুৱা চোৱা এইটো মই ডাঙৰকৈ দেখিছোঁ ভিতৰত এইবোৰ দেখিছানে ৰাইজোবিয়াম বেক্টেৰিয়া থাকে আৰু এই ৰাইজোবিয়াম বেক্টেৰিয়াবোৰে কি কৰে তাহাঁতি নাইট্ৰজেনটো ফিক্স কৰি দিয়ে ঠিক আছে এটমস্ফেৰিক নাইট্ৰজেনটো কনভাৰ্ট কৰি দিয়ে এনেকুৱা কিছুমান কম্পাউণ্ডছ অফ নাইট্ৰজেনলৈ যিবোৰ পিয়ে ইউজ কৰিব পাৰিব তো আল্টিমেটলি পিক নাইট্ৰজেন লাগিছিলে হেতু পাই গ'ল আৰু তাহাঁতক থাকিবলৈ জেগা লাগিছিলে হেতু পাই গ'ল আৰু প্লাছ কি লাভ হ'ল হে সইলত নাইট্ৰজেনটো ঘূৰি আহিলে আকৌ নেক্সট সিজনত যেতিয়া তুমি নতুন ক্ৰপছ ৰুবা তাহাঁতি নাইট্ৰজেন পাই গ'ল তো সব হ্যাপি হয়নে নহয় সো এটা অলপ পঢ়ি দিওঁ certain nitrogen fixing bacteria are present in the roots of leguminous plants the bacteria lives in a symbiotic relationship এই যেটো relationship হল তাহাঁতৰ মাজত friendship to হেতুক আমি কম symbiotic relationship with the roots of the plant and helps to fix atmospheric nitrogen বুজি পালো হয় না this nitrogen can be used by the plants from the soilৰ পৰা ল'ব পাৰিব this is how legume plants increase the fertility of the soil ঠিক আছে এটো এনেকৈ লেগুমিনাছ প্ল্যান্টবোৰে ফাৰ্টিলিটি বঢ়াই দিয়ে ঠিক আছে আৰু এই প্ৰসেসটো the process of converting atmospheric nitrogen যে কনভাৰ্ট যে কৰিলে ব্যাকটেৰিয়াটোৱে atmospheric nitrogen into compounds which can be used by plants is called nitrogen fixation এটো মন ৰাখিব very important এটো কয় nitrogen fixation nitrogen fix কৰি দিলে হয় না the process of converting atmospheric nitrogen into compounds which can be used by the plant is called nitrogen fixation very simple হয় ঠিক আছে ওকে ফাইন আমি বুজি পালো ক্ৰপ ৰটেশন আৰু নাইট্ৰজেন ফিক্সেশন বুজি পালো নেক্সট আমি পঢ়িম যে এডভান্টেজেস অফ মেনিউৰছ ওভাৰ ফাৰ্টিলাইজাৰ্ছ যেটা মই কৈছো যে মেনিউৰছ ভাল হয় ফাৰ্টিলাইজাৰতকে তো কি এডভান্টেজ আছে ফাৰ্স্ট হৈছে ইট এনহান্সেস দ্য ওয়াটাৰ হোল্ডিং কেপাসিটি তো ওয়াটাৰ হোল্ডিং কেপাসিটি যেটো আছে ঠিক আছে যেটো সইলৰ ওয়াটাৰ হোল্ডিং কেপাসিটি কাৰণ ওয়াটাৰটো লাগিব ন ফৰ প্লান্টস টু গ্ৰো তো হেই কেপাসিটিটো বঢ়াই দিয়ে কোনে মেনিউৰছে next hole it makes the soil porous ফুটা কৰি দিয়ে আৰু মই পঢ়িছিলো যে ফুটা হলে কি হয় সইলে প্লান্টস বোৰ ভালকে উখাল হ'ব পাৰে এক্সচেঞ্জ অফ গ্যাস টু ইজি হৈ যায় সো porous হৈ যায় it increases number of friendly microbes আৰু তুমি যেতিয়া এবোৰ দিবা যে মেনিউৰছ দিবা তো মাইক্রোবস বাঢ়ি যাব ফ্ৰেন্ডলি মাইক্রোবস যিবোৰ তোমাৰ অৰ্গানিজমছ আছে কেমিক্যালছ দিলে থৰি তোমাৰ এই বস্তুবোৰ থাকিবগে গৈ পেলাই ফ্ৰেন্ডস অফ দা ফাৰ্মাৰ্স মাইক্রোবস এবোৰ থাকিব না থাকে নহয় তো এই এনেকুৱা আমি অৰ্গানিক বস্তু দিলে থাকিব হয় না ইট ইমপ্ৰুভস দা টেক্সচাৰ অফ দা সইলৰ টেক্সচাৰটো ভাল কৰি দিয়ে ঠিক আছে সইলৰ টেক্সচাৰ তো এটা ইয়াত কিছুমান ডিফাৰেন্সেস দি থোৱা আছে যে সোৱা তোমালকে যে ডিফাৰেন্স বিটুইন মেনিউৰছ এণ্ড ফাৰ্টিলাইজাৰ্ছ ভেৰি ইজি তোমালোকে এটো হেল্প হয় যাতে হেকানে দি দিছো তো ফাৰ্টিলাইজাৰ্ছ ইজ এ ম্যান মেড ইনঅৰ্গেনিক সল্ট তো গম পাইছো অলৰেডি বহিলো যে ফাৰ্টিলাইজাৰ্ছ আমি কেমিক্যাল হয় আমি ফ্যাক্টৰীত বনাও সো তো ম্যান মেড হয় কিন্তু মেনিউৰ অন দা আদাৰ হ্যান্ড নেচাৰেল সাবস্টেন্স হয় কেনেকৈ অবটেইন কৰা হয় বাই দা ডিকম্পোজিশন অফ কেটল ডাং এণ্ড প্লান্ট ৰেচিডিউ কেটল ডাংটো আমি ডিকম্পোজ কৰো বা প্লান্টৰ ৰেচিডিউ আমি ডিকম্পোজ কৰো ঠিক আছে এনেকৈ Fertilizers is prepared in the factories all আমি পঢ়িলো manures can be prepared in the fields manure to আমি ফিল্ডতে আমি প্ৰিপেয়াৰ কৰিব পাৰো গম পালো fertilizers does not provide any humus নিদিয়ে একো humus নিদিয়ে manure provides a lot of humus to the soil এটা humus কি হয় আমি অলৰেডি ডিসকাস কৰি থৈছো লাষ্ট টাইমত মালকে চাই লবা সেকেন্ড লেকচাৰটোত fertilizers are very rich in plant nutrition like nitrogen phosphorus and potassium fertilizer এবোৰ ৰিচ হয় কিন্তু manure ইমান নিউট্ৰিশন নাপায় গম পাইছা মেনিউৰত ইমান নিউট্ৰিশনো নাপায় কাৰণ তাত বেলেগ নিউট্ৰিশন পাই দেখিছা না ফসফৰাছ পটাছিয়াম নাইট্ৰজেন এনপিকে তো হেবোৰ আমি বেলেগ আমি পাইছো কিন্তু তুমি মেনিউৰছত তেনেকৈ নোপোৱা মানে হেখিনি ঠিক আছে তো ঠিক আছে আজি ক্লাস ইমানতে হ'ব তো নেক্সট ক্লাছত আমি লেকচাৰ ফলো হিম আৰু এই চ্যাপ্টাৰটো কন্টিনিউ কৰিম তাৰপিছত আৰু এটা কথা যে তোমালোকৰ লাষ্ট যেটা লেকচাৰ দি থোৱা আছে হে লেকচাৰ দুটাৰ যেটো নোটছ হয় হেতু মই অলৰেডি তাতে দি দিছো লিংকত দি দিয়া আছে তোমালোকে ডেসক্ৰিপচনত গৈ তাৰ পৰা ডাউনলোড কৰিব পাৰিবা আৰু এটোৰ দি দিম মই আপলোড কৰি দিম আৰু প্লাস এটা কথা ডিসকাস কৰি দিও যে মজা ক্লাছে প্ৰভাইড কৰিছে ফ্ৰম ক্লাস 2 ক্লাস 12 ট্ৰাইট অনলাইন ইন আসামিজ এণ্ড ইংলিশ মিডিয়াম সো তোমালোকে এই ঘৰত বহিয়ে এটো সুবিধা ল'ব পাৰিবা
আৰু তোমালোকৰ ইয়াতে বহুতখিনি লাভ আছে যেনেকৈ ফাৰ্ষ্ট তোমালোকৰ ডিছকাছ যেটো ক্লাছ লোৱা হ'ব হেতু তোমাৰ থ্ৰু পিকচাৰ্ছ এনিমেশ্যন এণ্ড ভিডিঅ'ছ লোৱা হ'ব প্লাছ লেটেষ্ট টেকন'লজি ইউজ কৰা হ'ব প্ৰি ৰেকৰ্ডেড ছেশ্যনছ থাকিব যাতে তোমালোকৰ যদি কিবা ক্লাছ মিছ হৈ যায় হেবোৰ তোমালোকে চাব পাৰিবা প্লাছ অৰ্গেনাইজ নোটছ দিম আমি ইন দা ফৰ্ম অফ PDFs ঠিক আছে বা আৰু চেপ্টাৰ ৱাইজ ইভালুৱেশ্যন টেষ্টৰ কাৰণে তোমালোকৰ টেষ্ট লোৱা হ'ব মানে ঠিক আছে চেপ্টাৰ যেতিয়া শেষ হ'ব সো এইখিনি আমাৰ কৰা হ'ব সো তোমালোকে বহুতখিনি বেনিফিটছ পাবা সো বেনিফিটছখিনি তোমালোকে লোৱা জইন টুডে তোমালোকে www.mojaclass.com ত গৈ ৰেজিষ্টাৰ কৰিব পাৰিবা নহলে কল আছ ডাইৰেক্টলি এট 7002615728 ইয়াতো গৈ তোমালোকে নিজৰ ক্লাছটো সিট বুক কৰিব পাৰিবা তো ঠিক আছে আজি ক্লাছ ইমানতে সামৰিছো টিল দেন বাই বাই নেক্সট ক্লাছত আকৌ লগ পাম